তালিবানে আফগানিস্তান দখল কৰিছে আপোনালোকে সকলোৱে গম পাইছে আৰু তাকে লৈ পিনে অসমত হাহাকাৰ লাগি গৈছে কোনোবাই কৈ আছে তালিবানে ভাল কাম কৰিছে কোনোবাই কৈ আছে তালিবানে বহুত বেয়া কাম কৰিছে কোনোবাই কৈ আছে আমেৰিকাৰ দুখ আছে ইয়াতে কোনোবাই কৈ আছে আফগানিস্তান চৰকাৰৰ দুখ আছে ইয়াতে মানে বহুতৰে বহুত ধৰণৰ কথা কিন্তু ম্যাক্সিমামৰে আপোনাৰ ডাউট ক্লিয়াৰ নাই একচুয়ালি কি কাৰণ তালিবানে আপোনাৰ আফগানিস্তানখন দখল কৰিলে কাৰ দুখ আছে ম্যাক্সিমামৰ ডাউট ক্লিয়াৰ নহয় বহুতে বহু কথা কৈ আছে গতিকে আজি মই ভিডিঅ'টোত আপোনালোকৰ সকলো ডাউট ক্লিয়াৰ কৰিম সো আজিৰ পৰা আৰু আপুনি বেলেগ ভিডিঅ' চোৱাৰ দৰকাৰ নাই বা বেলেগৰ কথা শুনা দৰকাৰ নাই এই ভিডিঅ'টো চোৱাৰ পিছত আপুনি নিজেই বেলেগক ক'ব পাৰিব যে একচুয়ালি কাৰ দুখ আছে কি কাৰণ তালিবানে আফগানিস্তান দখল কৰিলে গতিকে বেলেগ ভিডিঅ' চোৱাৰ দৰকাৰ নাই অকল এই ভিডিঅ'টো অকল 10 মিনিট চাওক অনলি 10 মিনিট চাওক আপোনাৰ দিমাগ ক্লিয়াৰ হৈ যাব যিমান ডাউট আছে ক্লিয়াৰ হৈ যাব সো বেলেগ কথা মই কাৰো একো নুশুনাও ফাৰ্ষ্ট মই শুনাম আমেৰিকাৰ প্ৰেসিডেন্ট জো বাইডেনে কি কৈছে কি কাৰণত তেওঁ আপোনাৰ আমেৰিকাৰ সৈন্যবিলাক ঘূৰাই লৈ আহিলে সেই বিষয়ে অলপ শুনো হওক আহক জো বাইডেনে কি কৈছে I'll speak more in a moment about the specific steps we're taking, but I want to remind everyone how we got here and what America's interests are in Afghanistan. We went to Afghanistan almost 20 years ago with clear goals. Get those who attacked us on September 11th, 2001, and make sure al-Qaeda could not use Afghanistan as a base from which to attack us again. We did that. We severely degraded al-Qaeda in Afghanistan. We never gave up the hunt for Osama bin Laden, and we got him. So আপোনাক মই বুজাই দি আছো যিবিলাকে ইংৰাজী ভালকে বুজি নাপায় তেওঁলোকক বুজাই দি আছো সো জো বাইডেনে কি কৈছে আপোনাৰ যে 2001ত যেটো আপোনাৰ ওয়ার্ল্ড ট্রেড সেন্টাৰত এটেক হৈছিল আপোনাক সকলোৱে জানে আপোনাৰ লাডেনে কৰিছিল আৰু আফগানিস্তানত বহি পিনে লাডেনে আপোনাৰ এটো প্লান কৰিছিল আৰু তাৰ পিছতে আমেৰিকাই কি কৰিছিল আফগানিস্তানত আহি পিনে নিজৰ খুটি পুটিছিল মানে কি আফগানিস্তানত যিমান আপোনাৰ সন্ত্ৰাসবাদী সংগঠন আছে বা এনেকুৱা ধৰণৰ কাম কাজ যিবিলাক সংগঠনে কৰে তেওঁলোকক দমন কৰাৰ কাৰণে তেওঁলোকে আফগানিস্তানত আহি পিনে গোটে আফগানিস্তানখন ক্যাপচাৰ কৰি লৈছে তাৰ চৰকাৰৰ লগত মিলি পিনে যাতে নেক্সট টাইম আৰু আফগানিস্তানৰ পৰা কোনেও আমেৰিকাত এটেক কৰিব নোৱাৰে বা আফগানিস্তানত বহি পিনে আমেৰিকা কেনেকৈ এটেক কৰিব পাৰে আমেৰিকাকে ধ্বংস কৰিব পাৰে প্লান কৰিব নোৱাৰে সেই কাৰণে 2001ত আমেৰিকা ডিসিশন লৈছিল যে আমি আফগানিস্তানত গৈ পিনে তাৰে আপোনাৰ যি সন্ত্ৰাসবাদী সংগঠন বা বেলেগ যিবিলাক সংগঠন আছে তাক আমি দমন কৰিম That was a decade ago. Our mission in Afghanistan was never supposed to have been nation building. It was never supposed to be creating a unified, centralized democracy. Our only vital national interest in Afghanistan remains today what it has always been, preventing a terrorist attack on America's homeland. I've argued for many years that our mission should be narrowly focused on counterterrorism, not counterinsurgency or nation building. So Joe Biden directly কৈছে যে তেওঁলোকৰ কোনো উদ্দেশ্য নাছিল যে আফগানিস্তানখনক এখন বহুত ভাল ডাঙৰ কান্ট্ৰি বনাবৰ কাৰণে তেওঁলোকে যে আফগানিস্তান আহিছিল তাৰ কাৰণে তেওঁলোকৰ কোনো উদ্দেশ্য নাছিল যে আফগানিস্তানখনক এখন বহুত ধুনীয়া ডাঙৰ কান্ট্ৰি বনাব এখন আপোনাৰ ভাল গণতান্ত্ৰিক ৰাষ্ট্ৰ বনাব তেওঁলোকৰ কোনো উদ্দেশ্য নাছিল তেওঁলোকৰ এটাই উদ্দেশ্য আছিল হেতু হৈছে আফগানিস্তানত যি আপোনাৰ সন্ত্ৰাসবাদী সংগঠন আছে হেতু দমন কৰাৰ কাৰণে তেওঁলোকে যাতে নেক্সট টাইম আৰু আমেৰিকাৰ কথা ভাবিব নোৱাৰে সেই কাৰণে তেওঁলোকে আফগানিস্তান আহিছিল ভাল নেশন এখন বিল কৰাৰ কাৰণে তাৰে মহিলাবিলাকক সুৰক্ষা দিয়াৰ কাৰণে তাৰে মানুহখিনি সুৰক্ষা দিয়াৰ কাৰণে আফগানিস্তান অহা নাছিল তেওঁলোকৰ উদ্দেশ্য এটাই আছিল যে তাতে সন্ত্ৰাসবাদীখিনি দমন কৰাৰ কাৰণে আৰু কথা মই কোৱা কথা নাই জো বাইডেনে নিজে কৈছে আৰু আহক কি কৈছে শুনো When I came into office, I inherited a deal that President Trump negotiated with the Taliban. Under his agreement, U.S. forces would be out of Afghanistan by May 1, 2021, just a little over 3 months after I took office. U.S. forces had already drawn down during the Trump administration from roughly 15,500 American forces to 2,500 troops in country. And the Taliban was at its strongest militarily since 2001. The choice I had to make as your president was either to follow through on that agreement or be prepared to go back to fighting the Taliban in the middle of the spring fighting season. There would have been no ceasefire after May 1. There was no agreement protecting our forces after May 1. There was no status quo of stability without American casualties after May 1. There was only a cold reality of either following through on the agreement
to withdraw our forces or escalating the conflict and sending thousands more American troops back into combat in Afghanistan. এই কথাখিনি ভালকৈ আপোনালোকে শুনক জো বাইডেনে কৈছে যেতিয়া তেওঁ ট্ৰাম্পৰ অফিচলৈকে আহিছিলে যেতিয়া ডোনাল্ড ট্ৰাম্প আপোনাৰ প্ৰেসিডেন্ট আছিলে সেই সময়ত ডোনাল্ড ট্ৰাম্পে আপোনাৰ তালিবানৰ লগত বা আফগানিস্তানৰ লগত আপোনাৰ এটা চুক্তি কৰিছিলে এটা এগ্ৰিমেন্ট কৰিছিলে আৰু তাত লিখা আছিলে যে আমেৰিকা সৈন্য আফগানিস্তানত অকল 2021 মে মাহলৈকে থাকিব ভালকৈ শুনক ডোনাল্ড ট্ৰাম্পে এগ্ৰিমেন্ট কৰিছিলে তালিবানৰ লগত আৰু আফগানিস্তানৰ গভৰ্ণমেণ্টৰ লগত যে আমেৰিকাৰ সৈন্য আৰু আমেৰিকাৰ যিবোৰ আপোনাৰ মানুহ আছে তেওঁলোক আপোনাৰ আফগানিস্তানত থাকিব কেৱল 2021 মে মাহলৈকে তাৰ পিছত আমেৰিকা সৈন্য তাত নাথাকে আমেৰিকা সৈন্য তাৰ পৰা গুচি আহিব আমেৰিকালৈকে আৰু তাৰ পিছত এতিয়া আফগানিস্তানে নিজৰ চৰকাৰ চলায় তালিবানে নিজৰ চৰকাৰ চলায় হেতু হিয়তৰ কথা এতিয়া আপোনাৰ আগষ্ট মাহ পৰিছে সো জো বাইডেন নিজে কৈছে যে যেহেতু আমি মে মাহত গুচি যাব লাগিছিলে জাস্ট আৰু 3 মাহ সময় লৈছে আমাৰ বস্তুখিনি ক্লিয়াৰ কৰাৰ কাৰণে আমাৰ লাহে লাহে যিখিনি আমাৰ মিলিটাৰী ইকুইপমেন্ট আছে সেইখিনি आपण ট্ৰান্সফাৰ কৰাৰ কাৰণে যিখিনি মানুহ আছে আমাৰ আমেৰিকা সেইখিনি ট্ৰান্সফাৰ কৰাৰ কাৰণে আমাৰ 3 মাহ লাগিছে কিন্তু আমি আহিব লাগিছিলে মে মাহতে আৰু কি কয়তে শুনো So what's happened? Afghanistan political leaders gave up and fled the country. The Afghan military collapsed, sometime without trying to fight. If anything, the developments of the past week reinforced that ending U.S. military involvement in Afghanistan now. So point to be noted, Joe Biden কৈছে আমি আৰু থাকিলো হেতেন 10 বছৰ যদি আফগানিস্তানৰ চৰকাৰে আমাক ৰিকুৱেষ্ট কৰিলে হেতেন যে আপোনালোকে আৰু 10 বছৰ থাকক কিন্তু আফগানিস্তানৰ চৰকাৰে নিজে আমাক ৰিকুৱেষ্ট কৰা নাই আফগানিস্তানৰ চৰকাৰৰ মানুহে আপোনাৰ পলাই গৈছে কান্ট্ৰি এৰি পিনে আনকি আফগানিস্তানৰ যি আৰ্মি আছে সেই আৰ্মি আপোনাৰ সাৰেন্ডাৰ কৰিছে গতিকে আফগানিস্তানৰ চৰকাৰেও আমাক সাপোৰ্ট কৰা নাই আফগানিস্তানৰ আৰ্মিয়ে আমাক সাপোৰ্ট কৰা নাই তো আমি কি হিচাপে তাতে থাকিম সেই কাৰণে আমি তাৰ পৰা যেটো এগ্ৰিমেন্টত লিখা আছে সেই হিচাপে আমি গুচি আহিছো গতিকে আমি আৰু নিবিচাৰো যে তাতে আমাৰ আমেৰিকা সৈন্যৰ ঢুকক আমেৰিকা সৈন্য বিনা কাৰণতে ঢুকক আৰু আমি তাতে বেছি পইচা আৰু ইনভেষ্ট কৰো সো জো বাইডেনে হেতু কথাই কৈছে যে যেহেতু আফগানিস্তানৰ নিজৰ মাজত এটা সিভিল ওয়াৰ হৈছে সেই সিভিল ওয়াৰত আমি পাৰ্টিসিপেট কৰাৰ কি দৰকাৰ কি কাৰণত তাৰ কাৰণে আমাৰ সৈন্য মৰিব লাগিব কি কাৰণত তাৰ কাৰণে আমাৰ সৈন্য শহীদ হ'ব লাগিব কি কাৰণত তাৰ কাৰণে আমাৰ আমেৰিকাৰ মানুহ মৰিব লাগিব জো বাইডেনে বিচৰা নাছিল কাৰণ জো বাইডেনে যেতিয়া আমেৰিকাৰ প্ৰেসিডেন্টৰ কাৰণে ইলেকশ্যন কেম্পেইনিং কৰি আছিল এটা জো বাইডেনে প্ৰমিস কৰিছিলে আমেৰিকাৰ মানুহখিনিক বা যিবোৰ আমেৰিকাৰ সৈন্যৰ ফ্যামিলি আছে তেওঁলোকক প্ৰমিস কৰিছিলে যে মই যদি প্ৰেসিডেন্ট হওঁ তেলে আফগানিস্তানত আমাৰ যিখিনি সৈন্য আছে আপোনাৰ হেখিনিক আৰু ঘৰলৈকে লৈ আহিম কাৰণ আফগানিস্তানৰ যিখিনি সৈন্যৰ ফ্যামিলি আছে আপোনাক মই আগতেও কৈছো তেওঁলোকৰ পৰা বহুত প্ৰেছাৰ আছে আমেৰিকাৰ ওপৰত সো এয়া হৈছে আপোনাৰ তালিবানৰ স্পোকসপাৰসন যিনেকি দোহাত বহি আছে মানে কাটাৰত বহি আছে সো তালিবানৰ কিছুমান লিডাৰ আছে যিনেকি কাটাৰত বহি পিনে আপোনাৰ গোটেই আপোনাৰ আফগানিস্তানখন আপোনাৰ কন্ট্ৰোল কৰে আপোনালোকে জানে 20 বছৰ আগতে মানে 2001 ৰ আগতে তালিবানে আপোনাৰ আফগানিস্তানৰ শাসন কৰিছিল আৰু সেই শাসন কালত আফগানিস্তানৰ যিবিলাক অৱস্থা হৈছিল তাৰে মহিলাৰ তাৰে বাচ্চাৰ তাৰে মানুহৰ সেইবিলাক সকলোৱে জানে মই আকৌ ৰিপিট কৰাৰ দৰকাৰ নাই সো এতিয়া মানুহে ভয় খাইছে যেহেতু তালিবানে আকৌবাৰ শাসন ভাল ললে সেই 20 বছৰ আগত যি তালিবান আছিল বা আফগানিস্তান আছিল আকৌ তেনেকুৱা হৈ যাব নেকি আকৌ আপোনাৰ মহিলা ধৰ্ষণ কৰিব নেকি আকৌ আপোনাৰ মহিলা স্কুল কলেজ যাব নিদিব নেকি বা আকৌ আপোনাৰ মহিলা চাকৰি কৰিব নিদিব নেকি আকৌ মহিলা বুৰকা পিন্ধিব লাগিব নেকি They are terrified. They must have a reason to be terrified. What can you say to these people? I think they do not have reasons. While we have issued a statement after a statement, why have we issued remarks after remarks by the spokesmen? So why they are terrified? So we are assuring them that there will be no risk to their property, to their lives, to their honor. So I'm also surprised why they are terrified. So Taliban spokesperson jone ki koise apuna je ki karonot kisuman manu bhoy khai pine flight uthi polabo khoji ase ki karonot kisuman manu iman bhoy khaise moi buji poa nai ekhon teloko country hoy teloko rashtra hoy teloke bhoy khor karon to ki teloke agot jeneko asil thik tenoko eteo thakok আমি আমাৰ ৰাষ্ট্ৰখন বচাব লাগিব আমি আমাৰ ৰাষ্ট্ৰখন আগবাঢ়ি যাব লাগিব তো তেওঁলোকে তালিবানৰ কাৰণে ভয় কৰাৰ কোনো দৰকাৰ নাই জাস্ট গভৰ্ণমেণ্ট চেঞ্জ হোৱাৰ দৰে আপোনাৰ গভৰ্ণমেণ্ট চেঞ্জ হৈছে গতিকে তেওঁলোকে ইমান ভয় কৰাৰ দৰকাৰ নাই যদিও বা 5 বেয়া আছিলে প্ৰেজেন্টত এও কৈ আছে যে কোনো ভয় কৰিব নালাগে গতিকে ফিউচাৰ কি হ'ব আমি পিছত জানিবলৈ পাৰিম মততে এইখিনিয়ে কথা আছিলে যে আফগানিস্তানত আমেৰিকাই 20 বছৰ শাসন কৰিম বুলি আপোনাৰ এগ্ৰিমেন্ট কৰা আছিলে আৰু 20 বছৰ হৈ গল গতিকে আমেৰিকা গুচি গল
যদি আপোনাৰ আফগানিস্তানৰ গভৰ্ণমেণ্টে আৰু আফগানিস্তানৰ সৈন্যই আমেৰিকাক ৰিকুৱেষ্ট কৰিলেহেঁতেন তেতিয়া হয়তো আমেৰিকা থাকিলেহেঁতেন কিন্তু আফগানিস্তানৰ গভৰ্ণমেণ্টৰ পৰা যিহেতু কোনো ছাপৰ্ট পোৱা নাই আনকি আফগানিস্তানৰ সৈন্যৰ পৰাও কোনো ধৰণৰ ছাপৰ্ট পোৱা নাই সেইকাৰণে আমেৰিকাই নিজৰ এগ্ৰিমেণ্ট মতে গুচিবলৈ বাধ্য হৈ গৈছে নেক্সট তালিবানে কৈ আছে যে আপোনাৰ তাৰে মানুহবিলাকে ভয় কৰাৰ দৰকাৰ নাই তেওঁলোকে কিয় ইমান ভয় কৰি পলাব গৈছে আমি নাজানো তেওঁলোকে শান্তিত আপোনাৰ কাণ্ট্ৰিত থাকিব পাৰিব গতিকে যেনেকৈ আমেৰিকা থাকোঁতে আমাৰ আফগানিস্তানখন আছিল গতিকে তালিবানে আপোনাৰ লোৱাৰ পিছতো আফগানিস্তান তেনেকৈ থাকিব ভয় কৰাৰ দৰকাৰ নাই এতিয়া আপোনাৰ ফিউচাৰ দেখা যাব কি হয় কি নহয় যি নহওক বাৰু আপোনাৰ এই ভিডিঅ'টোৰ থ্ৰু দি কিছু হ'লেও ডাউট ক্লিয়াৰ হৈ গৈছে গতিকে মানুহক আপুনি ভিডিঅ'টো অকণমান শ্বেয়াৰ কৰি দিওঁ ৰাখিছোঁ আজিৰ কাৰণে জয় অসম